Welcome to Pitching Tanks. Welcome to ToiMoi Tales. Pitching. Look, my eyes froze. It's swelling out, man. Why? Arey. Don't cry, man. We'll meet again next year. It's fine. Ami harpra ola bole ready. Epina sa duzing. What now? So duzing ho. So bye bye Tata. Bye bye Tata Didya. Bye bye. Bye. Say bye nicely, mate. Arey bye. We'll meet again. Or do I have to be more humble? Yeah, you have to be more humble. You're going to drop us to Dimapur now. I'll drop you here. Next, ami lock koribo goi aso Dhritik. Dhritik, bye. Jawa. Ham nikal raha hai. Bye. Say bye to your ToiMoi Tales. Subscribe, share. Bye bye. Say subscribe. Subscribe, like, share, subscribe. Okay, bye bye. Let me sleep. Hut. Bye bye. Hey, bina Bormon hoy koi almost ready. Campsite amar pura ready. Please ahibo yat. Ami tu ulaisu yar pura. Hey, bina asa bohot kini guest. Hey, bina asa manhu. Let's go. To jeans pini sabi. Junior Mate, say hi and bye to my YouTube channel. Hi, bye. I'm not going to go to the house. It's smelling or not? Tell. See, it's a lot. Bedona. Bedona. Hello, I'm going to try to get a taxi. I'm going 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 So let's go. Oh my god, it is stressed to bomb one of the phone. Thank you. Thank you, Dad. So, kiba question thakile jodi kiman porisa motu kolue edahan ami basoda hote 1000 asile to yar pra hajo he 350 e poribo trainot mane apnalokor jagar pra Dimapur le sabo and Dimapur pa Kohima 350 jodi sharing bhoye nohole la beshi poribo jodi personal ba neke sorry personal mane belek ke jodi loy tar baddi aku Kohimar pra he jega dokhole pai jabo. Yeah, 70 rupees, and it's just not Hornbill. Usorte Juko Valley ase. Right, Jorba. Ami je kali prokhi video to je size le sakha Jakhama village or goislo kali video to last video to mane. To tar pora he dakhor pora Juko Valley trek to start hoy.
তাতে গৈ থাকিবগে লাগে বা আমাৰ এটো কেম্পছাইটটো হেই কৰিব পাৰে তো মই আপোনাক নাম্বাৰ কেটামান দিম নোমেড সুফৰ তেওঁলোক কন্টেক্ট কৰিব বহুত ভাল ভাল পেকেজ আছে ৰাইট সো হেয়াই আমিও তেওঁলোকৰ লগত বহুত ভালকে মানে ইউ নো পাৰ্টনাৰশ্বিপত আছিলোঁ এতিয়াও বা আছো বহুত ভাল ফ্ৰেণ্ড হয় সো ট্ৰাষ্ট ৱাৰ্ডি এণ্ড সেয়াই আৰু আৰু কিবা লাগিলে জনাব তলত লিখিব আজি কিবা যদি আৰু কুৱেশ্যনছ আছে বৰ্মনে কালি ৰাতি হা কি ফালতু মানে গোটেই নাগা ল'ৰাবোৰ আহিছে নাগা ল'ৰাবোৰক গোটেই এনেকৈ বহাই লৈছে ওচৰে পাঁজৰে মানে ভালে বা দহ বাৰটামান ল'ৰা দেই গোটেই তলত এনেকৈ বহাই কাহানি শুনাইছে চবৰ তলত বহাই পেলাই তই মোৰ তেল ছাবস্ক্ৰাইব কৰাইছে তই মোৰ তেল কল ছাবস্ক্ৰাইব ছাবস্ক্ৰাইব তাৰপিছত আমাৰ ষ্টৰি শুনাইছে তই চব এটা এটাকৈ ল'ৰাবোৰ মোৰ ওচৰলৈ আহিছে তই মোৰ তেল মই গম পাইছোঁ যে ইহঁতি ক'বা আমাৰ কেনেকৈ আমাৰ পচিবল হ'ব যে আমাৰ এইটো চাইছে তাৰপিছত মেন ইয়ৰ ষ্টৰি মেন ইয়ৰ লাভ ষ্টৰি মেন ইউ মেটে জোকো ৰাই মই ডাইৰেক্ট মঞ্জুতক চাইছোঁ আকৌ দহটা মানক বঢ়াই পেলাই ছাবস্ক্ৰাইবটো আমি ডিমাপুৰৰ মাছ সোমালোহি আহি পেলাই আমাক দুঘণ্টা টু এণ্ড হাফ আৱাৰমান লাগিল আগতেতো ভাই পাঁচ ঘণ্টামান লাগি যায় ৰাস্তা বহুত বেয়া আছিলে এতিয়াতো বহুত বেছি ভাল হৈ গ'ল ইভেন এতিয়া কৈ আছিলে যে আগতে এনেও 600 আছিলে পাৰ পাৰ্চন তো মোৰতো বাৰু ইমান ভালকৈ মনত নাইকিয়া বাট এতিয়া হাফ হৈ গ'ল এণ্ড ৰোডটো ভাই মজা হৈ গ'ল সেইপিনৰ পৰা আহি গ'লোঁ এখন 3 গাড়ীত 3 এখন চেঞ্জিঙত আমাৰ পাই গ'লোঁ ডিমাপুৰ কেনে লাগিছে ডিমাপুৰৰ হাৱা বেছিকৈ দিয়ে আকৌ এনেই অকণমান চ' আমি গৈ আছোঁ ছেকেণ্ড আমি গৈ আছোঁ জেঠাই তালে সেইটো আপোনালোকে নেক্সট ভিডিঅ'ত দেখা পাব চব একেলগতে দেখাই নিদিওঁ আৰু ন ডাইৰেক্ট নেক্সট ভিডিঅ'টো ষ্টাৰ্ট কৰিম জেঠাই তাৰ পৰা ডিমাপুৰ মাৰ্কেটো ঘূৰিম বৰ্মনে মানে কালি মাৰ্কেটখন এক্সপ্ল'ৰ কৰি এটা পাগলা হৈ আছে মানে এতিয়া মানুহক সুধি আছে এনেকুৱা মাৰ্কেট ডিমাপুৰত ক'ত আছে চ' অৱশ্যে হংকং মাৰ্কেট লৈ যাম হংকং মাৰ্কেট এক্সপ্ল'ৰ কৰিম আমি কি কয় চ' সেয়াই আৰু ইয়াৰ পৰা বাই বাই টাটা লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্রাইব কৰিব তাক তোৰ মতে এণ্ড থেংক ইউ ইমান মৰম মৰম দিয়াৰ কাৰণে বাপৰে ইমান বেছি ধুনীয়া কমেণ্ট মই যে পঢ়ি পঢ়ি আহে মানে লগে পাই ফ্ৰম ডিমাপুৰ